বন্ধু বান্ধৱীসকল, আমাৰ সংস্কৃতিত বিভিন্ন অনুষ্ঠানত উপহাৰ দিয়া লোৱা চলি থাকে। বিভিন্ন প্ৰকাৰৰ উপহাৰ ভগৱানৰ মূৰ্তিকে আদি কৰি আদান প্ৰদান কৰা হয়। কিন্তু কেতিয়াবা ভাবি চাইছেনে যে কাৰোবাক উপহাৰ দিলে বা কাৰোবাৰ পৰা উপহাৰ ল'লে তাৰ কোনো প্ৰভাৱ আমাৰ জীৱনত পৰে নে নপৰে? বাস্তুশাস্ত্ৰৰ বহু পুথিত এই উপহাৰৰ বিষয়ে একাধিক শ্লোক পৰিৱেশন কৰা হৈছে। তাত উল্লেখিত আছে যে পৰিয়ালৰ ভালৰ বাবে কি কি উপহাৰ আনক দিব নালাগে আৰু কি কি উপহাৰ কাৰোবাৰ পৰা ল'ব নালাগে। তেন্তে আহক জানো আজি এই উপহাৰৰ সম্পৰ্কে বিস্তাৰিত, যিটো জনাটো প্ৰয়োজন, অন্যথা জীৱনত হ'ব লাগিব ক্ষতিৰ সন্মুখীন। উপহাৰে কেৱল সুখীয়ে নকৰে, ইয়াৰ লগতে পজিটিভ আৰু নিগেটিভিটিৰো আদান প্ৰদান হয়। যেতিয়া আমাক কোনোৱে উপহাৰ দিয়ে, তেতিয়া যদি দেউতাজন সুখী থাকে, তেন্তে তেওঁৰ সুখৰ প্ৰভাৱ যিয়ে উপহাৰ লয় তেওঁৰ জীৱনতো পৰে তথা জীৱনটো সুন্দৰ হৈ পৰে। আনহাতে যদি মন বেয়া অৱস্থাত কাৰোবাক উপহাৰ দিয়ে বা উপহাৰ দিয়া সময়ত মনত আনন্দ সুখ নাথাকে বা দিয়াৰ ইচ্ছা নাথাকে, তেন্তে লওঁতাজনৰ ওপৰত কুপ্ৰভাৱ পৰিব পাৰে। আহক জানো এতিয়া কি কি উপহাৰ কাৰোবাৰ পৰা ল'বও নালাগে, দিবও নালাগে তাৰ বিষয়ে। প্ৰথম হ'ল, বাস্তুশাস্ত্ৰ মতে ৰুমাল বা টাৱেল এনেধৰণৰ বস্তু কাকো উপহাৰ হিচাপে দিয়া উচিত নহয়। ৰুমাল বা টাৱেল উপহাৰ হিচাপে দিলে যোনে উপহাৰ দিছে তেওঁৰ লগত লওঁতাজনৰ নানা বিষয়ত সংঘাত হোৱাৰ আশংকা বৃদ্ধি পায় আৰু লগতে ক্ষতি হোৱাৰ সম্ভাৱনা থাকে। গতিকে ৰুমাল বা টাৱেল কাকো উপহাৰ হিচাপে নিদিব বা উপহাৰ হিচাপে নল'ব। দ্বিতীয় বস্তুটো হ'ল পানী। এনেধৰণৰ বস্তু কাকো নিদিবও বা কাৰোৰ পৰা নল'বও, যেনে একুৰিয়াম, ফিচ বাউল, ৱাটাৰ ফাউণ্টেইন ইত্যাদি। এনেধৰণৰ উপহাৰ দিয়া একেবাৰে উচিত নহয়। কিয় জানেনে? কাৰণ এনে উপহাৰ দিলে উপহাৰৰ লগতে আপোনাৰ ভাগ্যও লওঁতাজনৰ কাষলৈ গুচি যায়। আৰু ইমানে নহয়, যিয়ে উপহাৰ দিয়ে তেওঁৰ অৰ্থনৈতিক ক্ষতি হোৱাৰ আশংকাও বৃদ্ধি পায়। কাৰণ জলতত্ত্ব হৈছে সুযোগৰ প্ৰতীক। আপুনি আপোনাৰ সমস্ত সুযোগ যাক উপহাৰ দিয়ে তাৰ হাততে দি দিয়া হয়। গতিকে এনেধৰণৰ উপহাৰ কাকো নিদিব। তৃতীয় বস্তুটো হ'ল ভগৱানৰ ছবি বা মূৰ্তি। নানা উপলক্ষে আমি গণেশৰ মূৰ্তি বা সৰস্বতীৰ মূৰ্তি বা ফটো কাৰোবাক উপহাৰ হিচাপে দিওঁ। কিন্তু বাস্তুশাস্ত্ৰত কোৱা হৈছে এনে উপহাৰ দিয়া একেবাৰে উচিত নহয়। কাৰণ ভগৱানৰ মূৰ্তি যাক উপহাৰ হিচাপে দিছে তেওঁ হয়তো নাজানিব পাৰে যে এই ছবি বা মূৰ্তি কোন দিশত ৰাখিব লাগে, কিদৰে পূজা কৰিব লাগে, কেনেদৰে শ্ৰদ্ধা কৰিব লাগে। ফলত যিয়ে দিছে আৰু যিয়ে লৈছে উভয়ৰে বেয়া সময় অহাৰ আশংকা বৃদ্ধি পায়। কেতিয়াবা যদি আপুনি এনে উপহাৰ পায়, তেন্তে যেনেদৰে ভগৱানৰ মূৰ্তি বা ছবি ৰাখিব লাগে সেইদৰে যথাযোগ্য সন্মান সহকাৰে ৰাখিব, ভুলতেও সেই মূৰ্তি বা ছবিৰ অযত্ন নকৰিব। গতিকে আপুনি কাৰোবাক এনেধৰণৰ উপহাৰ দিয়াৰ আগতে জানি ল'ব যে লওঁতাজনে এই উপহাৰ কেনেদৰে ৰাখিব, তেওঁৰ শ্ৰদ্ধা সংস্কৃতি আছেনে ইত্যাদিবোৰ গম লৈহে দিব। চতুৰ্থ বস্তুটো হ'ল আপোনাৰ কৰ্মৰ লগত জড়িত কোনো উপহাৰ। ধৰক আপুনি যদি এজন লেখক হয়, তেন্তে কেতিয়াও কাকো কলম বহীজাতীয় কোনো বস্তু উপহাৰ হিচাপে নিদিব। এনে কৰিলে আপোনাৰ কামৰ ক্ষতি হ'ব পাৰে। সহজ কথাত ক'বলৈ গ'লে আপুনি যি কাম কৰে সেই কামৰ লগত জড়িত বস্তু উপহাৰ হিচাপে কাকো নিদিব, অন্যথা আপোনাৰ কামত বাধা বিঘিনি আহিব পাৰে। সৰ্বশেষ পঞ্চম বস্তুটো হ'ল ধাৰযুক্ত কোনো বস্তু উপহাৰ হিচাপে কাকো নিদিব আৰু অন্যৰ পৰাও নল'ব। অনেকে কাম কাজৰ বাবে তৰোৱাল, ছুৰী উপহাৰ হিচাপে দিয়ে। কিন্তু বাস্তুশাস্ত্ৰৰ মতে এনে উপহাৰ কাৰোবাক দিলে তেওঁৰ ঘৰত নিগেটিভ এনাৰ্জিৰ প্ৰভাৱ বাঢ়ি যায়। এই নিগেটিভ এনাৰ্জিৰ প্ৰভাৱ দেউতাজনৰো গাত পৰে। ফলত
জীৱন অশান্তময় হয়, গতিকে কেতিয়াও কাকো ধাৰযুক্ত বস্তু নিদিব আৰু নল'বও। ধন্যবাদ বন্ধু বান্ধৱীসকল।